টেকনগুৰুলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি আমি দেখুৱাম কেনেধৰণে অনলাইন যোগে আপুনি চাব পাৰিব ভোটাৰ লিষ্টত আপোনাৰ নাম আছেনে নাই। তাৰ বাবে আমি কি কৰিব লাগিব সেই সম্পৰ্কে আমি দেখুৱাম, কিন্তু তাৰ পূৰ্বে দেখুৱাইছোঁ টেকনগুৰুত আমি কেইবাটাও ভিডিঅ' ইতিমধ্যে আমি আপলোড কৰিছোঁ। এই ভিডিঅ'সমূহ আপুনি চাব পাৰিব আৰু ইয়াৰ যিটো অপশ্যনটো আছে ছাবস্ক্ৰাইবৰ অপশ্যনত আপুনি ক্লিক কৰিব, ছাবস্ক্ৰাইব চেনেলটো কৰিব। আৰু আমি এতিয়া আপোনালোকক দেখুৱাম কেনেধৰণে আপুনি নাম চাব পাৰিব ভোটাৰ লিষ্টত। আপুনি টাইপ কৰিব লাগিব CEO আছাম বুলি আপুনি টাইপ কৰিব লাগিব। CEO আছাম বুলি আপুনি টাইপ কৰাৰ পিছত চিফ ইলেক্টৰেল অফিচাৰ ইয়াত অপশ্যন এটা আহিছে, সেই অপশ্যনটোত আপুনি ক্লিক কৰিব। ইয়াত দেখা পাইছে যে চিফ ইলেক্টৰেল অফিচাৰৰ এইটো পেজ, এই ৱেবছাইটটোত আমি দেখুৱাইছোঁ আপোনালোকক আৰু এতিয়া দেখুৱাম কেনেধৰণে আপুনি নাম চাব পাৰিব। ইয়াত অপশ্যন আছে কেইবাটাও, তাত যিটো PDF ইলেক্টৰেল ৰোলছ বুলি অপশ্যন আছে সেইটোত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এখন কেইবাটাও অপশ্যনৰ লিষ্ট এখন আহিছে, তাত লিখা আছে চিলেক্ট ডিষ্ট্ৰিক্ট। আপুনি যিখন জিলাৰ হয় সেই জিলাখন আপুনি চিলেক্ট কৰি ল'ব লাগিব। মই ধৰি লৈছোঁ মই ডিব্ৰুগড় মই জিলা মই চিলেক্ট কৰি লৈছোঁ। দ্বিতীয় অপশ্যনটো হৈছে ইয়াত আপোনাৰ লোকসভা সমষ্টিৰ নাম সুধিছে চিলেক্ট LAC নেম। তাত অপশ্যনটো ক্লিক কৰাৰ লগে লগে এইকেইটা আহিব। এইকেইটা অপশ্যনত আপুনি ডিব্ৰুগড়টো ধৰি ল'লোঁ, মই ক্লিক কৰি দিছোঁ। ডিব্ৰুগড়টো মই ক্লিক কৰি দিয়াৰ পিছত তাৰ পৰৱৰ্তী যিটো অপশ্যন আছে সেইটো অপশ্যন হৈছে চিলেক্ট পলিং ষ্টেচন। আপোনাৰ পুলিং ষ্টেচন যিটো হয় সেই পুলিং ষ্টেচনৰ আপুনি চিলেক্ট কৰি ল'ব লাগিব। তাৰ বাবে আপুনি জানিব লাগিব যে আপোনাৰ পুলিং ষ্টেচন কোনটো হয়। মই ধৰি লৈছোঁ বৰবৰুৱা LP স্কুল। বৰবৰুৱা LP স্কুলত মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত মাদাৰ ৰোল বুলি এটা অপশ্যন আছে, মাদাৰ ৰোল আৰু ছাপ্লিমেণ্ট। সেই অপশ্যনটোত যদি মই ক্লিক কৰোঁ, মাদাৰ ৰোলত যদি মই ক্লিক কৰোঁ তেতিয়াহ'লে মই পূৰ্বৰ পৰা 2019 চনলৈকে যিমান ভোটাৰ লিষ্টত পৰিয়ালৰ নাম আছে সেই সকলোখিনি আহিব, যাৰ যাৰ নাম অন্তৰ্ভুক্ত হৈছে সকলোখিনি আহিব। আৰু ছাপ্লিমেণ্ট ৰোলত যদি মই ক্লিক কৰি দিওঁ তেতিয়াহ'লে কেৱল 2019 বৰ্ষৰ যিসকলৰ নাম তাত অন্তৰ্ভুক্ত হৈছে সেইখিনিহে তাত আহিব। মই ছাপ্লিমেণ্ট ৰোলত মই ক্লিক কৰি দিছোঁ। ছাপ্লিমেণ্টৰ ৰোলৰ পিছৰ অপশ্যনটো হৈছে প্ৰশ্ন এটা আপোনাক সোধা হৈছে, এই যি প্ৰচেছখিনি হৈ আছে আপুনি অনলাইন যোগে আপোনাৰ ভোটাৰ লিষ্টত চাবলগীয়া নাম যিহেতু আপুনি চাই আছে, এইটো যাতে আপুনিয়ে কৰি আছে, কোনো ৰবট ছিষ্টেমে যাতে এইটো কৰা নাই সেই সন্দৰ্ভত পৰীক্ষা কৰিবলৈ এই প্ৰশ্নটো সোধা হয়। মই এতিয়া এই উত্তৰটো ইয়াত দি দিছোঁ 66+7 ইয়াত এনচাৰ সুধিছে। মই ইয়াত এনচাৰটো দি দিয়াৰ পিছত ইয়াতে ভিউ ৰোল বুলি অপশ্যনটো পাব। ভিউ ৰোলত আপুনি ক্লিক কৰি দিব আৰু ভিউ ৰোলত ক্লিক কৰাৰ লগে লগে এই অপশ্যনটো আহি যাব। এইটো আপুনি অ'পেন কৰিব লাগিব আৰু অ'পেন কৰাৰ পিছত চাৰ্ট এখন আহিছে, আপুনি চাওক। ইয়াত আপুনি এনেধৰণে আপোনাৰ নাম আপুনি পৰীক্ষা কৰিব পাৰিব ভোটাৰ লিষ্টত আপোনাৰ নাম আছেনে নাই। গতিকে এয়া আছিল বন্ধুসকল, আপোনালোকে অনলাইন যোগে ভোটাৰ লিষ্টত আপোনালোকৰ নাম অন্তৰ্ভুক্ত হৈছে নে নাই আপুনি চাব পাৰিব।